আপোনাৰ ঘৰত পশুধন আছে নেকি? যদি আছে তেন্তে আপোনালোকৰ বাবে এটা ভাল খবৰ। আপোনাৰ পশুধনটি হঠাৎ অসুস্থ হৈ পৰিলে এতিয়াৰে পৰা চিন্তাৰ কোনো কাৰণ নাই, কিয়নো ৰাজ্য চৰকাৰে হাতত লৈছে এক বিশেষ পদক্ষেপ। এতিয়াৰে পৰা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ঘূৰিব বিশেষ চিকিৎসা ব্যৱস্থা থকা এম্বুলেন্স। হয়, পশুধনৰ গৰাকীলৈ এই শুভ বাৰ্তা কঢ়িয়াই আনিছে ৰাজ্য চৰকাৰৰ পশুপালন আৰু পশু চিকিৎসা বিভাগে। অচিৰে ৰাজ্যত আৰম্ভ হ'ব পশুধন সাৰথি শীৰ্ষক চিকিৎসালয় সদৃশ পশু চিকিৎসা এম্বুলেন্স সেৱা। চৰকাৰ স্ব অগ্ৰাধিকাৰ উন্নয়ন পুঁজিৰ অধীনত ক্ৰয় কৰা হৈছে পশু চিকিৎসা বাহনসমূহ। এই বাহনত থাকিব জৰুৰীকালীন সকলো চিকিৎসা ব্যৱস্থা, থাকিব অস্ত্ৰপ্ৰচাৰৰ বিশেষ ব্যৱস্থা। মুঠ 20খন বাহন ক্ৰয় কৰিছে ৰাজ্য চৰকাৰে। ইতিমধ্যে সাজু হৈছে 10খনকৈ বাহন। একেদৰে কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিব 150খনকৈ বাহন। ৰাজ্যৰ দৰিদ্ৰ কৃষক আৰু পশুধনৰ গৰাকীক সকাহ দিয়াৰ উদ্দেশ্যেৰে পশুধন সাৰথিৰ পৰিকল্পনা গ্ৰহণ কৰিছে পশুপালন আৰু পশু চিকিৎসা বিভাগে। 1962 নম্বৰত আপোনালোকে যোগাযোগ কৰিলেই এই বিশেষ পশুধন সাৰথিৰ এম্বুলেন্স যাব আপোনাৰ কাষলৈ। এই আঁচনিৰ বাবে 503গৰাকী পশু চিকিৎসক নিয়োগৰ পৰিকল্পনা কৰা হৈছে। বৰ্তমান খালী আছে 135টা চিকিৎসকৰ পদ। পশুধন সাৰথিৰ বাবে 1962 যোগাযোগ নম্বৰৰ ব্যৱস্থা কৰিছে বিভাগটোৱে। ইতিমধ্যে এই ব্যৱস্থা মুকলিৰ বাবে যাৱতীয় প্ৰস্তুতিৰ সকলো প্ৰক্ৰিয়া আৰম্ভ কৰিছে বিভাগীয় কৰ্তৃপক্ষই। এইখিনিতে উল্লেখ কৰাটো ভাল যে এতিয়া ৰাজ্যৰ বহু পশু চিকিৎসালয়ত নাই পৰ্যাপ্ত সা সুবিধা। বিভিন্ন প্ৰান্তত আকৌ কেৱল নামমাত্ৰহে আছে পশু চিকিৎসালয়। অৱশ্যে এই পশু চিকিৎসা বাহন কাৰ্যক্ষেত্ৰত কিমান দূৰ সফল ৰূপায়িত হয় সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। ভিডিঅ' জাৰ্ণেলিষ্ট কন্দৰ্প কলিতাৰ সৈতে মই হিৰুল হক, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।